নমস্কাৰ, ইতিমধ্যে আপোনালোকে দেখিছে এটা কম্পিউটাৰ CPU যিটোত মই এখন কাপোৰ লগাই থোৱা আছে। আচলতে কাপোৰখন মই ফিল্টাৰিঙৰ কাৰণে লগাইছোঁ। আপোনালোকে নিশ্চয় আপোনাৰ ঘৰত বা আপোনাৰ দোকানত যি CPU ব্যৱহাৰ কৰে সেই CPUটোত এনে ধৰণৰ হোল থাকে, যিবিলাক হোলেদি আচলতে ভিতৰৰ যিটো গৰম বতাহ, সেই গৰম বতাহটো যেতিয়া ওলাই যায় তাত এটা নতুনকৈ যিটো বাহিৰৰ হাৱাটো বা বতাহটো সোমাই যায়, তাৰ লগত কিন্তু ডাষ্ট যায়। সেই ডাষ্টবিলাক ফিল্টাৰিঙৰ কাৰণে ঘৰতে আপুনি এনেধৰণে ব্যৱস্থা কৰি ল'ব পাৰে। দেখিছে আপুনি নিশ্চয়, মই ইয়াত ডাবল চাইডেড টেপ লগাই এনেকুৱা ধৰণৰ এখন কটন কাপোৰ যিখনেদি হাৱা সোমাই যাব পাৰিব। সাধাৰণতে 70% আপোনাৰ যিটো ডাষ্ট, সেই ডাষ্টটো এই যিখন আছে কাপোৰ সেইখনেদি ফিল্টাৰিঙৰ কাম কৰিব। আৰু সেই যিখন আচলতে কাপোৰ লগাইছোঁ সেই কাপোৰখন মই কি কৰিম, চল্ডাৰিং আইনে এনেদৰে আচলতে ফুটাই দিম। চল্ডাৰিং আইনেৰে ফুটাই দিয়াৰ পাছত তাত যিবিলাক স্লট আছে, সেই স্লটবিলাকত যিবিলাক কানেকশ্যন আছে সেই কানেকশ্যনবিলাক লগাই দিম। তাৰপিছত আপোনাৰ যিবিলাক কেবিনেট ফেন থাকিব, আপুনি কেবিনেট ফেন কুলিঙৰ কাৰণে যিমান ইউজ কৰে, সেই কেবিনেট ফেনবিলাকে যেতিয়া এয়াৰটো বাহিৰলৈ পঠাব, তেতিয়া এয়াৰটো ভিতৰলৈ যেতিয়া চাক হ'ব, তেতিয়া কিন্তু এই ফিল্টাৰখনৰ মাজেদি যাব বতাহটো। তেতিয়া আপোনাৰ যিখন মাডাৰবোৰ্ড থাকে CPUটোত, সেই মাডাৰবোৰ্ডখন সম্পূৰ্ণভাৱে ডাষ্টমুক্ত নহ'লেও 70% আপোনাৰ ডাষ্টটো নাইকিয়া হৈ যাব আৰু আপোনাৰ কম্পিউটাৰ যিটো ৰানিং প্ৰিফাৰেঞ্চ, সেই প্ৰিফাৰেঞ্চটো সুন্দৰকৈ দিবলৈ সক্ষম হ'ব। আপুনি তেনেধৰণে আচলতে ঘৰতে আচলতে কম খৰচতে নিজে এনেকৈ ধৰণে লগাই ল'ব পাৰে। ডাবল চাইডেড টেপ লগাব পাৰে, নহয় ফেব্ৰিকুইক ইউজ কৰি পেলাই লগাব পাৰে। আচলতে আমি অনলাইনত বিভিন্ন ধৰণৰ তেনেকুৱা প্ৰডাক্ট পাওঁ, যিবিলাক প্ৰডাক্টৰ একেবাৰে কম মূল্য, হয়তো 300ৰ পৰা আৰম্ভ হয়। 300 টকা আপুনি খৰচ নকৰাকৈ ঘৰতে তেনেকৈ এখন ফিল্টাৰ আপুনি বনাই ল'ব পাৰে। আৰু এই কাপোৰখন আপুনি যদি ডাবল কৰি দিয়ে, তেতিয়াহ'লে আপোনাৰ যিটো ডাষ্ট ফিল্টাৰিঙৰ প্ৰচেছটো, সেই প্ৰচেছটো আপোনাৰ 70%ৰ পৰা 90%লৈকে আপুনি বঢ়াব পাৰে। এনেধৰণে আচলতে আপুনি নিজৰ ঘৰতে নিজৰ যিটো UPS CPU আছে, CPUটোত আপুনি ডাষ্ট প্ৰটেকশ্যন বা ডাষ্ট ফিল্টাৰিঙৰ ব্যৱস্থাটো কৰি ল'ব পাৰে। আৰু আচলতে মই যিটো আমাৰ CPU আছে, সেই CPUটোত মই কেইবাখনো আচলতে কুলিং ফেন লগাইছোঁ, যাতে CPUটোৰ ভিতৰত যিখিনি গৰম ৰানিঙত যিটো গৰম হয়, সেই গৰমটো ওলাই যাবৰ কাৰণে এনেধৰণে মই কেইবাখনো 3-4খনমান ফেন আচলতে কেবিনেটত মই লগাইছোঁ, আপুনি নিশ্চয় দেখিছে। আৰু কেবিনেট ফেনখনেদি আচলতে যেতিয়া এয়াৰটো বাহিৰলৈ ওলায়, তেতিয়া বাহিৰৰ বায়ুটো ভিতৰলৈ সোমাই যায়। সেই যিপিনে গেপ থাকে আচলতে সেইপিনে সোমাই, সেই গেপখনতে মই আচলতে কি কৰিছোঁ, সেই কটন কাপোৰখন লগাই দিছোঁ। আপুনি তেনেধৰণে আচলতে কটন কাপোৰখন লগাই পেলাই ফিল্টাৰিঙৰ ব্যৱস্থাটো কৰিব পাৰে। আপুনি দেখিছে ইয়াত এখন ফেন আছে, এখন যিখন পাৱাৰ চাৰ্কেটটো থাকে, পাৱাৰ বৰ্ডখন থাকে, পাৱাৰ বৰ্ডৰ এখন থাকে, এটা কেবিনেট জেনেৰেল এখন ফেন থাকেই, আৰু এক্সট্ৰা তাৰ উপৰিও মই কেইবাখনো ফেন লগাইছোঁ। এনেধৰণে আপুনিও কৰিব পাৰে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব। লগত ইতিমধ্যে আপোনালোকে যদি মোৰ চেনেলৰ সকলোবিলাক ভিডিঅ' চাইছে, মই টেকন'লজি ৰিলেটেড বহুকেইটা ভিডিঅ' মোৰ ইউটিউব চেনেলত দিয়া আছে, চাব। যদি ভাল পায় লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। লগতে যদি নতুনকৈ চেনেলটোলৈ আহিছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, যাতে মই এনেধৰণৰ টেকন'লজিকেলি ৰিলেটেড ভিডিঅ'বিলাক আপোনালোকলৈ ইউটিউবৰ মাধ্যমেৰে দি থাকিব পাৰোঁ। লগতে আপোনালোকক এটা অনুৰোধ কৰিব বিচাৰোঁ যে আপোনালোকে যদি মোৰ ডেছক্ৰিপশ্যনত দিয়া লিংকবিলাকৰ যিবিলাক ভিডিঅ' আছে, সেই ভিডিঅ'বিলাক যদি চাই পেলাই সঁচাই ইনফৰ্মেটিভ হয় বা ইনফৰ্মেশ্যন পায় কিছু হ'লেও, তেতিয়াহ'লে মোৰ চেনেলটো আগবাঢ়ি যোৱাত আপোনালোকে যাতে অৰিহণা যোগায় বা আপোনালোকে যাতে মোক সহায় কৰে, তেতিয়া মই নথৈ আনন্দিত হ'ম। লগতে আপোনালোকক অনুৰোধ কৰিব বিচাৰোঁ যে বিভিন্ন ধৰণৰ টেকন'লজিকেলি ৰিলেটেড কিছুমান সৰু সৰু ইনফৰ্মেশ্যন আচলতে মই ভিডিঅ'ৰ মাধ্যমেৰে দিবলৈ বিচাৰোঁ। আৰু কিমানখিনি পাৰোঁ, সক্ষম হ'ব পাৰোঁ মই নিজে নাজানো, তথাপিও আপোনালোকে চাই পেলাই ভিডিঅ'ত কমেণ্ট কৰি জনাবচোন, আচলতে মই দিয়া ভিডিঅ'বিলাক আপোনালোকে কেনেধৰণে পায়।